ঢুলীয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস আৰু শেহতীয়াকৈ হাতীমৰা অঞ্চলতো কিন্তু বৃদ্ধি পাইছে বাঘৰ আতংক আৰু এই অঞ্চলটোত বিগত কিছুদিন ধৰি বাঘে সন্ত্ৰাস চলাই আছে। 10টাৰো অধিক পশুধন নিধন কৰিলে আৰু কালিও এটা পশুধন নিধন কৰিলে আৰু সেই পশুধন নিধন কৰাৰ পিছত তৎপৰ হৈছে বন বিভাগ আৰু হাতীমৰা দেখুৱাইছোঁ হাতীমৰা এই ব্ৰহ্মপুত্ৰৰ পাৰত এনেদৰে চেন্সৰ কেমেৰা স্থাপন কৰিছে বন বিভাগে দুটাকৈ চেন্সৰ কেমেৰা স্থাপন কৰিছে কিয়নো এই পথৰি বাঘ আহে আৰু এই অঞ্চলটোত প্ৰৱেশ কৰে আৰু মানুহৰ গোহালি এই লক্ষ্য কৰিলে গোহালিত থকা গৰু নিধনৰ লক্ষ্যই কালিও আহিছিল আৰু এটা গৰু নিধন কৰিছে আৰু দেখুৱাই আছোঁ এই মুহূৰ্তত সেই হাতীমৰাৰ ব্ৰহ্মপুত্ৰৰ পাৰত দুটাকৈ চেন্সৰ কেমেৰা স্থাপন কৰিছে বন বিভাগে কিয়নো এই অঞ্চলটোতো এক প্ৰকাৰ সন্ত্ৰাস চলাইছে। ইয়াৰ পূৰ্বে কলিয়াবৰ চাহ বাগিচা কামাখ্যা গাঁও সোণাইগাঁও এই অঞ্চলতো বাঘে সন্ত্ৰাস চলাই আছে। তাৰ মাজতে সমান্তৰালভাৱে এই হাতীমৰা অঞ্চলত কিন্তু বাঘে সন্ত্ৰাস চলোৱা পৰিলক্ষিত হৈছে আৰু এই অঞ্চলটোৰ পশুধন এক প্ৰকাৰ নিধন কৰিছে। দুটাকৈ ঢেকীয়াপতীয়া বাঘে এই অঞ্চলটোত বিচৰণ কৰি আছে আৰু এই অঞ্চলটোত মানুহ পশুধন নিধন কৰিছে নিশাও বাঘ বিচৰণ কৰে এই অঞ্চলটোত দুটাকৈ ঢেকীয়াপতীয়া বিচৰণ কৰা ইতিমধ্যে ইয়াৰ স্থানীয় লোকে দেখিছে আৰু এই মুহূৰ্তত বন বিভাগে এই হাতীমৰাৰ নৈ পাৰত চেন্সৰ কেমেৰা স্থাপন কৰিছে। আচলতে এই অঞ্চলটোত কেইটাকৈ বাঘে বিচৰণ কৰিছে সেই তথ্য লাভ কৰাৰ উদ্দেশ্যেই বন বিভাগে ইয়াত চেন্সৰ কেমেৰা স্থাপন কৰে। ইয়াত বন কৰ্মী আছে বন কৰ্মীৰ পৰা কিছু কথা জানিব চেষ্টা কৰিম। আপোনালোকে ইয়াত কেইটা চেন্সৰ কেমেৰা স্থাপন কৰিছে? আমি আজি দুটাকৈ চেন্সৰ কেমেৰা স্থাপন কৰিছোঁ। ইয়াত কিবা বাঘ ওলাই আছে নেকি? যোৱাকালি ৰাতি বাঘে গৰু লৈ গৈছিলে। আমি ৰাতি এতিয়া ডিউটিত আহিছিলোঁ তেতিয়া দেখা পালোঁ গৰু দুটা লৈ গৈছে। এখন গৰু আমি মেডিকেল ট্ৰিটমেণ্ট কৰি উদ্ধাৰ কৰিছোঁ আৰু এখন আজি আমি যোৱাৰ পিছত আকৌ ৰাতি মাৰিছে। সেইকাৰণে আমি ইয়াত অহাৰ কোনো চান্স আছে সেইকাৰণে চেন্সৰ কেমেৰা ইয়াতে লগাইছিলোঁ। এই কেমেৰাটো আমাৰ বাঘৰ গতিবেগ কোনফালে আছে সেইটো আমি চাবৰ কাৰণে কেইটা বাঘ আছে আমি সেইটোও চাব পাৰিম। কেইটা বাঘ আছে বুলি শুনিছে মানুহে কোৱা মতে 4-5টা কিন্তু আমি নিজে দেখিছোঁ দুটা বাঘেই আছে মাৰি আছে আগতকৈ অলপ কমিছে। এতিয়া সেইটো ইয়াত ওলাব পৰা নাই বাঘ এতিয়া আমি ধৰি ৰাজ্য ধৰিছোঁ সেইৰ বাঘবিলাক এইফালে আহি গৈছে নেকি হাতীগণৰ ফালে আহি গৈছে নিশ্চয়কৈ। যিহেতু কলিয়াবৰ চাহ বাগিচাৰ লগতে সোণাৰী গাঁও নাম কামাখ্যা কামাখ্যা গাঁও এই অঞ্চলটোৰ লগতে এতিয়া হাতীমৰাটো বাঘে এক প্ৰকাৰ সন্ত্ৰাস চলাইছে আৰু সেই অঞ্চলতে এতিয়া নৈ পাৰত এনেদৰে বন বিভাগে এতিয়া দুটাকৈ চেন্সৰ কেমেৰা স্থাপন কৰিছে কিয়নো এই নদীৰ কাষৰ পৰাই বাঘ আহে আৰু এই অঞ্চলত প্ৰৱেশ কৰে আৰু সেই প্ৰৱেশ পথতে এনেদৰে দুটাকৈ চেন্সৰ কেমেৰা বন বিভাগে এই মুহূৰ্তত স্থাপন কৰা আমি দেখুৱাই আছোঁ আৰু এই অঞ্চলটোত এক প্ৰকাৰ সন্ত্ৰাস চলাইছে। হাতীমৰাৰ পৰা ধৰি কলিয়াবৰ চাহ বাগিচালৈকে প্ৰায় 7 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই যি বৃহত্তৰ অঞ্চল হাতীমৰা সোণাৰী গাঁও কামাখ্যা গাঁও নাম কামাখ্যা গাঁও লগতে কলিয়াবৰ চাহ বাগিচা এই বৃহত্তৰ অঞ্চলটোত বাঘে এক প্ৰকাৰ সন্ত্ৰাস চলাই আছে। বন বিভাগে বিভিন্ন পন্থা অৱলম্বন কৰিছে পিঞ্জিৰা স্থাপন কৰিছে চেন্সৰ কেমেৰা স্থাপন কৰিছে নিয়মীয়া টহল দিছে হাতী লৈ কিন্তু তাৰপিছতো কিন্তু বাঘৰ যি আতংক বাঘৰ যি সন্ত্ৰাস কিন্তু এই অঞ্চলটো ৰোধ হোৱা নাই আৰু বাঘ পিঞ্জিৰাবদ্ধও হোৱা নাই। যিহেতু পিঞ্জিৰা স্থাপন কৰা আছে কিন্তু তাৰপিছতো কিন্তু বাঘ পিঞ্জিৰাবদ্ধ হোৱা নাই আৰু সমান্তৰালভাৱে বাঘে এক প্ৰকাৰ এই অঞ্চলটোত সন্ত্ৰাস চলাই আছে মানুহৰ পশুধন নিধন চলাই নিধন কৰি আছে আৰু ৰাইজ আতংকিত হৈছে আৰু ৰাইজে এক প্ৰকাৰে অঞ্চলটোত গৰু ছাগলী পুহিব নোৱাৰা এক পৰিৱেশ সৃষ্টি হৈছে আৰু তাৰ সমান্তৰালকে দেখা গৈছে বন বিভাগেও তৎপৰ হৈছে বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে হাতীমৰাত স্থাপন কৰিছে দুটাকৈ চেন্সৰ কেমেৰা। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।